নমস্কাৰ সকলোকে সাফল্যৰ অন্য এটা সিৰিজলৈ মই পুনৰবাৰ স্বাগতম জনাইছো। আজিৰ সিৰিজটো আৰম্ভ কৰাৰ আগতে আমি লাষ্ট ক্লাছৰ যোনটো প্ৰেক্টিছ MCQ আছিলে সেইটো এবাৰ চাই লওঁ। এনসাৰত বহুতৰে এনসাৰটো আসলতে কমেন্ট বক্সত বহুতৰে এনসাৰটো মই ভুল দেখি পালো। মেবি তোমালোকৰ ষ্টেটমেন্ট টুটোত অলপমান কনফিউজন হৈছে। ষ্টেটমেন্ট কোৱেশ্চনটো আছিলে গোল্ডেন লাংগুৰৰ ওপৰত আৰু ফাৰ্ষ্ট ষ্টেটমেন্টটো সুধিছিলে যে they are found only in Assam and neighboring Bhutan. এইটো ষ্টেটমেন্ট কাৰেক্ট হয়। ইণ্ডিয়াৰ অসমত পোৱাৰ লগতে আমাৰ ওচৰ চুবুৰীয়া দেশ ক'ত পোৱা যায় ভুটানত পোৱা যায়। আৰু সেকেন্ড ষ্টেটমেন্টত আসলে দিয়া আছিল देयर हैबिटेट इज बाउंडेड बाय मानस रिवर टू द वेस्ट एंड द संकोच रिवर टू द ईस्ट। আমি যদি ইয়াতে অলপমান ৰিভাৰৰ সিকুৱেন্সটো যদি মনত পেলাওঁ তেনেহলে যোনখন মানস ৰিভাৰ হয় মানস ৰিভাৰখন ইষ্টত আছে সংকোচ ৰিভাৰৰ। সেই কাৰণে এই ষ্টেটমেন্টটো কি হৈ যাব ভুল হৈ যাব। এটো ইষ্ট নহয় সৰি ওয়েস্ট নহয় এটো কি হ'ব ইষ্ট হ'ব। আৰু ইয়াতে যোনটো ওয়েস্ট দিয়া ইষ্ট দিয়া আছে সেটো কি হৈ যাব ওয়েস্ট হৈ যাব। আৰু সাউথত কি আছে ব্ৰহ্মপুত্ৰ ৰিভাৰখন আছে। এটো ষ্টেটমেন্ট কি হ'ব ৰং হ'ব। তাৰ লগতে IUCN ৰেড লিষ্টত কি বুলি লিস্টেড কৰা আছে এন্ডেঞ্জাৰ্ড বুলি লিস্টেড কৰা আছে। এটো কাৰেক্ট হ'ব। কাৰেক্ট অপচন কি হৈ যাব অপচন A 1 and 3 only। আজি প্ৰথম প্ৰশ্নটোলৈ আহো। প্ৰথম প্ৰশ্নটোত সুধিছে কনসিডাৰ দ্য ফলোইং ষ্টেটমেন্ট এবাউট আসামছ পাৰফৰমেন্স ইন ইণ্ডিয়া ইলেক্ট্ৰিক মোবিলিটি ইনডেক্স 2024। এই যোনটো ইনডেক্স হয় সেই ইনডেক্সটোত আমাৰ বিশেষকৈ ইণ্ডিয়াৰ ষ্টেট আৰু ইউনিয়ন টেৰিটৰীবিলাকৰ প্ৰগ্ৰেছটো শ্ব' কৰা হয় বিশেষকৈ ইলেক্ট্ৰিক মোবিলিটিৰ ক্ষেত্ৰত। তাৰ লগতে ইয়াতে প্ৰথম ষ্টেটমেণ্টটো দিয়া আছে আসাম ৱাজ ৰেংক 27 এমং 36 ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰী। ৰেংকটো কি বুলি কৈছে 27 বুলি কৈছে। সেকেন্ড ষ্টেটমেণ্টটো দিছে পুৰ প্ৰাইভেট EV এডপশ্যন উইক চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড লিমিটেড ৰিচাৰ্চ ইনিচিয়েটিভ ৱেৰ চাইটেড এজ মেজৰ চেলেঞ্জেছ। প্ৰথমতে আমি চাই লওঁ অলপমান ইনডেক্সটোৰ ওপৰত। এই যোনটো ইনডেক্স হয় ইনডেক্সটো পাব্লিছ কোনে কৰে নীতি আয়োগে কৰে। আৰু মই অলৰেডি ক'লোঁ যে ইয়াত কি শ্ব' কৰা হয় অভাৰঅল যোনটো ৰেংকিং হয় কেটেগৰী ৱাইজো দিয়া হয়। তাৰ লগতে অভাৰঅল ৰেংকিঙত যদি আমি চাবলৈ যাওঁ কিমান ৰেংক হয় ইণ্ডিয়াৰ আসামৰ 27 আউট অফ 36 ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰী। চাবলৈ গ'লে পাৰফৰ্মেঞ্চটো বহুত প'ৰ হয়। এটা কি কাৰণত হয় সেইখিনি বস্তু আমি চাম। তাৰ লগতে আমি যদি আৰ্লিয়াৰ ইয়েৰৰ লগত কম্পেয়াৰ কৰোঁ তেনেহ'লে যোনটো ইয়াতে ৰেংক হয় ৰেংকটো কি হয় বুলি কৈছে শ্লিপ হৈছে বুলি কৈছে। পাৰফৰ্মেঞ্চটো আগতকে বেয়া হৈছে। কনচাৰ্ণ কি হয় সেইটো চাই লোৱা। প্ৰথমটো দিয়া আছে পুৰ প্ৰাইভেট EV এডপশ্যন। EV মানে ইলেক্ট্ৰিক ভেহিকেলৰ এডপশ্যনৰ ক্ষেত্ৰত প্ৰাইভেটলি আমি অলপমান যদি পাৰফৰ্মেঞ্চটো চাওঁ তেনেহ'লে অলপমান প'ৰ হয়। স্ক'ৰটো কিমান হয় 11 আউট অফ 100। তাৰ লগতে টোটেল আমি যদি অভাৰঅল ৰেংক চাওঁ কিমান হ'ব 29 হয়। আৰু মেইন ইয়াৰ কাৰণটো কি বুলি কৈছে কনজিউমাৰ কনফিডেন্সত এটা উইকনেছ দেখিবলৈ পোৱা যায় এৱাৰনেছ কম হয় আৰু লগতে ইনএফেক্টিভ ইনচেন্টিভ। এইকেইটা কাৰণত আচলতে বিশেষকৈ প্ৰাইভেট ছেক্টৰত অকণমান এটা পুৰ পাৰফৰ্মেঞ্চ দেখিবলৈ পোৱা যায়। তাৰ লগতে সেকেন্ড কনচাৰ্ণটো হ'ল উইক চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ। এতিয়া অকল আমি এডপ্ট কৰিলে নহ'ব যোনটো ইনফ্ৰাষ্ট্ৰাকচাৰ হয় সেইটো ভাল হ'ব লাগিব। যদি চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল নহয় তেনেহ'লে ডেফিনেটলি আমি তাতে প্ৰগ্ৰেছ কৰিব নোৱাৰিম। কিমান হয় বুলি কৈছে 5 আউট অফ 100 একদমেই বেয়া স্ক'ৰ হয় একেবাৰে বটমত আছে গোটেই লিষ্টখনৰ। তাৰ লগতে আমি যদি কণ্ট্ৰাষ্টত চাওঁ হাৰিয়ানাই টপ কৰিছে স্ক'ৰ কিমান হয় 83 হয়। তাৰ লগতে থাৰ্ডটো কৈছে ল' ৰিচাৰ্চ এণ্ড ইন'ভেশ্যন আৰু ৰিচাৰ্চৰ ক্ষেত্ৰতো অলপমান প্ৰব্লেম দেখিবলৈ পোৱা যায়। ৰেংক কিমান হয় 29 ৰেংক হয় ইন'ভেশ্যন আৰু ৰিচাৰ্চৰ ক্ষেত্ৰত। আচলতে এই ৰিজনকেইটাৰ কাৰণে গোটেই অভাৰঅল যোনটো পাৰফৰ্মেঞ্চ হয় পাৰফৰ্মেঞ্চটো প'ৰ দেখিবলৈ পোৱা যায়। তাৰ লগত কিছুমান ক্ষেত্ৰত অলপমান ভাল হেৰিও দেখিবলৈ পোৱা যায় যেনেকৈ কমাৰ্চিয়েল EV এডপশ্যনৰ ক্ষেত্ৰত 85% 3 wheelers registered in 2024 are electric। এইটো এটা ভাল ইয়াতে পাৰফৰ্মেঞ্চ দেখিবলৈ পোৱা যায়। তাৰ লগতে ইয়াতে এটা ইনিচিয়েটিভৰ কথা কৈছে বায়ুটো আমি নেক্সট যোনটো MCQ হয় সেইটো তাৰ ওপৰতে ডিছকাছ কৰিম সেইকাৰণে ইয়াতে এতিয়া নাচাওঁ। তাৰ লগতে ট্ৰেন্সপৰ্ট ইলেক্ট্ৰিফিকেশ্যনৰ যদি স্ক'ৰ চাবলৈ যোৱা তেতিয়া কিমান হয় 49 আউট অফ 100। ৰেংকটো কিমান হ'ব 9th। তাৰ লগতে আমি আৰু এটা বস্তু ইয়াতে চাই লওঁ যে ইণ্ডিয়াই টোটেল 310 মিলিয়ন ভেহিকেল লাষ্ট 15 ইয়াৰ্ছত কিমান ৰেজিষ্টাৰ কৰিছে। তাৰ লগত যদি ইয়াতে চোৱা যে 12% অফ কাণ্ট্ৰিজ এনাৰ্জি ৰিলেটেড CO2 এমিশ্যন কাৰ কাৰণে হয় বুলি কৈছে 92% কাৰ পৰা হয় বুলি কৈছে ৰোড ট্ৰেন্সপৰ্টেশ্যনৰ পৰা হয়। তাৰ লগতে 20-30% আৰ্বান এয়াৰ পলিউশ্যন কাৰ পৰা হয় বুলি কৈছে ৰোড ট্ৰেন্সপৰ্টৰ পৰা হয় বুলিয়ে কৈছে। এই যদি আমি ডাটাটো মন কৰোঁ তেনেহ'লে ধৰিব পাৰিম যে আচলতে এটা আৰ্জেণ্ট নিড আছে কিহৰ কাৰণে EV এডপশ্যনৰ কাৰণে। যিহেতু CO2 ইমিশ্যনৰ ক্ষেত্ৰত এটা লাৰ্জ কণ্ট্ৰিবিউশ্যন কৰি আছে কিহে ৰোড ট্ৰেন্সপৰ্টে। সেইটো কাৰণে খুব সোনকালে আচলতে EV ছেক্টৰলৈ কনভাৰ্ট হোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ গৈছে। ইয়াৰ ওপৰত মেইনছত কুৱেশ্যন অহাৰ সম্ভাৱনা বহুত বেছি হয় যিহেতু ৰিচেণ্ট ইছ্যু হয় এইবিলাক। তোমালোকে এই ডাটাখিনি নিজৰ এনচাৰত ইউজ কৰিব পাৰিবা।
কাৰেক্ট এনসাৰটো কি হৈ যাব দুটাই কাৰেক্ট আছিলে both 1 and 2 এতিয়া আহো 2 নম্বৰ প্ৰশ্নটোলে বায়ু কথা মই ক'লে বায়ুৰ কথাত আমি এই যোনটো কোৱেশ্চন হয় বায়ুৰ ওপৰত লৈছো with reference to recently launched Bayu in Assam consider the following statements Bayu is India's first 100% electric and decentralized app-based bike taxi service secondত কৈছে it has been launched by Assam State Transport Corporation shortly APSC বুলি কোৱা হয় in collaboration with a local startup 3 নম্বৰ statementটো দিছে the service will be integrated with the open network for digital commerce shortly ONDC এটা ইয়াৰ বিষয়ে অলপমান চাই লও যে অসমে আচলতে লঞ্চ কৰিছে বায়ু যোনটো এটা বাইক ট্যাক্সি সাৰ্ভিস এটা এপ হয় আৰু ইণ্ডিয়াৰ ফাৰ্স্ট 100% ইলেক্ট্ৰিক ডিসেন্ট্ৰেলাইজড বাইক ট্যাক্সি সাৰ্ভিস হয় বিশেষকৈ কাৰ ইনিচিয়েটিভ হয় আসাম ষ্টেট ট্ৰান্সপোৰ্ট কৰ্পোৰেশনৰ ইয়াটা ইনিচিয়েটিভ হয় কাৰ সতে কোলাবৰেচন কৰিছে বাইকজি ইকোটেক এটো এটা ষ্টাৰ্টআপ হয় অসমৰে সিহঁতৰ লগত কোলাবৰেচনৰ যোগেদি আচলতে এটো লঞ্চ কৰা হৈছে তাৰ লগতে এটো ইম্পৰ্টেন্ট হয় মোস্ট ইম্পৰ্টেন্ট ইণ্ডিয়া's first app-based 100% electric and decentralized bike taxi service এটো তোমালকে মনত ৰাখিবা ইম্পৰ্টেন্ট হয় তাৰ লগতে আমি যদি ইয়াতে কি ফিচাৰ্স চাবলৈ যাওঁ তেনলে কি হ'ব 100% ইলেক্ট্ৰিক ফ্লিট হয় জি কি প্ৰমোট কৰে ইকো ফ্ৰেন্ডলি আৰু জিৰো ইমিশন ট্ৰান্সপোৰ্ট প্ৰমোট কৰে তাৰ লগতে ডিসেন্ট্ৰেলাইজড মডেল হয় ডিসেন্ট্ৰেলাইজ হোৱাৰ কাৰণে ইয়াতে ফ্লেক্সিবিলিটিও বেছি হ'ব তাৰ লগতে যোনবিলাক লোকেল অপাৰেটৰ হয় সিহঁতৰ লগত ইন্টিগ্ৰেশনটো ইজি হ'ব তাৰ লগতে এপ বেস সাৰ্ভিস হয় এপ বেস হোৱাৰ কাৰণে বুকিংৰ কাৰণেও ইজি হয় তাৰ লগতে কনজিউমাৰৰ কাৰণে আচলতে বহুত ইজি হয় ট্ৰেকিং কৰাটো তাৰ লগতে ইন্টিগ্ৰেটেড সাৰ্ভিস হয় কাৰ লগত বুলি কৈছিলো মই ONDC যোনটো ফুল ফৰ্ম কি ওপেন নেটৱৰ্ক ফৰ ডিজিটেল কমাৰ্চ যেহেতু এই যোনটো প্ল্যাটফৰ্ম হয় প্ল্যাটফৰ্মটো ওপেন হয় ইয়াতে বায়াৰ আৰু সেলাৰক একেলগতে কি কৰিব পাৰে সংযোগ কৰিব পাৰে তাৰ কাৰণে ই ওয়াইডাৰ এটা এক্সেসিবিলিটি প্ৰভাইড কৰে আৰু তাৰ লগতে এটা ডিজিটেল ইনক্লুজনো ইয়াতে তেওঁলোকে প্ৰভাইড কৰিব ইম্পৰ্টেন্ট হয় মনত ৰাখিবা প্ৰিলিমছৰ কাৰণে বিশেষকৈ বেছি ইম্পৰ্টেন্ট হয় মেইনছত তোমালকে নিজৰ এনসাৰত আসলে এক্সাম্পল হিচাপে ইউজ কৰিব পাৰিবা ইয়াতে গুটেকিটা ষ্টেটমেন্টে কাৰেক্ট হৈ গুছি যাব এতিয়া আহো 3 নম্বৰ প্ৰশ্নটোলে 3 নম্বৰ প্ৰশ্নটোত সুধিছে কনসিডাৰ দ্য ফলোইং ষ্টেটমেন্ট ৰিগাৰ্ডিং পাৰ্টিশন অৰ ৰিমেম্বাৰ্স ডে এতিয়া চোৱা আমাৰ 15 আগষ্টত কথা আমি সকলোৱে জানো 14 আগষ্টত আসলে সেলিব্ৰেট কৰি যোৱা হৈছে প্ৰথম ষ্টেটমেন্টটো হেতু সুধিছে ইট ইজ অবজাৰ্ভড এভৰি ইয়াৰ অন 14th August in India to commemorate the victims of the 1947 partition. Partitioner সময়ত আসলতে বহুতো মানুহ আসলে সাফাৰ কৰিব লগা হৈছিল আৰু সেই মানুহসকলৰ স্মৃতিতে আসলতে এই ডেটো সেলিব্ৰেট কৰা হয় আৰু প্ৰথম অবজাৰ্ভ কৰিছিল 2021ত কোনে এনাউন্স কৰিছিল আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী এনাউন্স কৰাৰ পিছতে 2021ৰ পিছৰ পৰা আসলতে তাক অবজাৰ্ভ কৰা হৈছিল ইয়াতে দুটা ষ্টেটমেন্টে কি হৈ যাব কাৰেক্ট হৈ যাব আৰু আমাৰ ইংলিছৰটো ক'লে তাৰ লগতে কি বুলি কোৱা হয় বিভাজন বিভীষিকা স্মৃতি দিৱস বিভাজনৰ সময়ত আসলতে যোন সকল মানুহ সাফাৰ কৰিছিল সেই মানুহখিনিৰ স্মৃতিতে আসলতে এই যোনটো ডে হয় ডেটো সেলিব্ৰেট কৰা হয় এতিয়া আহো আমাৰ 4 নম্বৰ প্ৰশ্নটোলে ৰিসেন্টলি আসাম লঞ্চ এ স্পেশাল স্কিম ফৰ গ্ৰান্টিং আৰ্ম লাইসেন্স থ্ৰু দ্য সেৱা সেতু পৰ্টেল ৰিসেন্টলি আসলতে আৰ্ম লাইসেন্স গ্ৰান্ট কৰা হৈছে এটা স্কিমৰ আন্ডাৰত আৰু হেতু কিহত কৰা হৈছে সেৱা সেতু পৰ্টেলৰ থ্ৰুদি কৰা হৈছে তাৰ ওপৰতে কোৱেশ্চনটো হয় ফাৰ্স্ট ষ্টেটমেন্টটো দিয়া আছে দ্য স্কিম এইমছ টু প্ৰভাইড আৰ্ম লাইসেন্স টু অৰিজিনেল ইনহেবিটেন্ট এণ্ড ইণ্ডিজিনিয়াছ পিপল অফ আসাম লিভিং ইন ভালনাৰেবল এণ্ড ৰিমোট এৰিয়া সেকেন্ডটোত কৈছে ইট হেজ বিন লঞ্চ বাই চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা টু এম্পাৱাৰ ইণ্ডিজিনিয়াছ কমিউনিটি ফেচিং ডেমোগ্ৰাফিক এণ্ড সিকিউৰিটি প্ৰেছাৰ আসলতে এটো ৰিসেন্টলি এনাউন্স কৰা হৈছে বিশেষকৈ সকলো জায়গাৰ কাৰণে নহয় ইয়াতে মেনশন আছে কোনবিলাক জায়গাৰ কাৰণে ভালনাৰেবল আৰু ৰিমোট এৰিয়া বিলাকৰ কাৰণে মেইনলি কিহৰ কাৰণে এটাটো হৈছে যোনবিলাকে বহুত বেছি থ্ৰেট পাই থাকে সিকিউৰিটি আৰু ল্যান্ডৰ ক্ষেত্ৰত তেওঁলোকৰ কাৰণে আসলতে এটো লঞ্চ কৰা হৈছে তেওঁলোকে এপ্লাই কৰিব পাৰে সেৱা সেতু পৰ্টেলৰ থ্ৰুদি আৰু কোনে লঞ্চ কৰিছে আমাৰ চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা এটো লঞ্চ কৰিছে তাৰ লগতে মেইন ৰিজনটো কি হয় মেইন ৰিজনটো হৈছে এম্পাৱাৰ ইণ্ডিজিনিয়াছ কমিউনিটি ঠিক আছে তাৰ লগতে এই যোনটো লাইসেন্স ইস্যু কৰা হ'ব সেই লাইসেন্সটো ইস্যু কৰা হ'ব সেৱা সেতু পৰ্টেলৰ থ্ৰুদি আৰু তাৰ লগতে এই যে লাইসেন্সটো প্ৰভাইড কৰোতেনে যিমান ৰুল আছে আৰ্মছ এক্ট 1959ৰ সেই গুটেখিনি ৰুল কি কৰা হ'ব ফলো কৰি পেলাইহে আসলতে প্ৰভাইড কৰা হ'ব তাৰ লগতে আৰু এটা কথা ইয়াতে কৈছে ডিস্ট্ৰিক্ট কমিশনাৰ এণ্ড সিনিয়ৰ সুপাৰিনটেণ্ডেণ্ট অফ পুলিচ উইল
minutely scrutinize the application scrutinize কৰা হ'ব ভালদৰে চালিজাৰি চোৱা হ'ব তাৰ পিছতহে আচলতে লাইসেন্সৰ কাৰণে তেওঁলোকক পাৰমিশন দিয়া হ'ব ওকে তাৰ পিছত আহো আমি 5 নম্বৰ কোৱেশ্চন টুলে কনসিডাৰ দ্য ফলোইং স্টেটমেন্ট ৰিগাৰ্ডিং সেৱা সেতু ইন আসাম যেহেতু সেৱা সেতু পোৰ্টেলৰ কথা মই ইয়াতে মেনশন কৰিছো হেতু কাৰণে হেতু ওপৰটো এবাৰ চাই লওঁ যেটো সেৱা সেতু পোৰ্টেল হয় হেতু কি বুলি কৈছে ইট ইজ এন ইনিশিয়েটিভ অফ আসাম গভৰ্নমেন্ট এইম এট ডেলিভাৰিং notified public service to citizen within a specific time frame. It provides a digital platform for applying for and tracking government service along with access to information and যোনখিনি আমাৰ আসলে গ্ৰেভিয়েন্স থাকে হেখিনি যাতে ইয়াতে এড্ৰেছ কৰিব পাৰি তাৰ কাৰণে ইয়াতে এটা ডিজিটাল প্ল্যাটফৰ্ম প্ৰভাইড কৰা হয় থাৰ্ড টুত কোৱা আছে দা সেৱা সেতু পোৰ্টেল was officially launched on 7th October 2024 এতিয়া ইয়াৰ কথা আমি অলপমান আমাৰ যোনটো এক্সপ্লেনেশন আছে তাতে চাইলো মেইনলি যোনটো সেৱা সেতু পোৰ্টেল হয় সেই পোৰ্টেলটোৰ মেইন এইম হৈছে যে টাইমত এটা টাইম ফ্ৰেমত কি কৰিব পাৰে পাব্লিক সাৰ্ভিস যাতে প্ৰভাইড কৰিব পাৰে সিটিজেনৰ কাৰণে আৰু বিশেষকৈ যেহেতু এটো ডিজিটেলাইজ হোৱাৰ কাৰণে ট্ৰেকিং ইজি হয় তাৰ লগতে মানুহখিনিৰ পাব্লিক সাৰ্ভিসৰ কাৰণে আমি যদি দৌৰাদৌৰি কৰিবলৈ হয় বেছি অসুবিধা হয় কিন্তু যদি ডিজিটেল হয় বস্তুবিলাক তেনেহলে সকলো মানুহৰ কাৰণে আসলতে সুবিধা হয় তাৰ লগতে ইয়াতে এপ্লিকেশনটো দিব পাৰিবই ট্ৰেকিংও কৰিব পাৰিব আৰু লগতে আমাৰ যদি কিবা অসুবিধা আছে আমাৰ যদি কিবা প্ৰবলেম আছে সেইখিনি বস্তুটো আমি কি কৰিব পাৰিম ইয়াতে এড্ৰেছ কৰিব পাৰিম আৰু ষ্টেটমেন্ট 3 টো আসলে ইনকাৰেক্ট হয় এই পোৰ্টেলটো লঞ্চ কৰিছিলে 2021 তে 2024 ত নহয় ষ্টেটমেন্টটো কি হৈ যাব 3 নম্বৰ ষ্টেটমেন্টটো ৰং হৈ যাব বাকি যোনকিটা ষ্টেটমেন্ট আছে বাকি ষ্টেটমেন্ট কিটা কি হৈ যাব ইয়াতে কাৰেক্ট হৈ যাব তাৰ পিছত আহো কোৱেশ্চন নম্বৰ 6 হলে উইথ ৰেফাৰেন্স টু লেট Hemanto Dotto, the noted Assamese dramatist, film director and lyricist, considered the following statement. Asolte tekhetor recently tekhetor mittu hoise. Tekhetor opor prashnoto loisu. He was conferred the title of Naitya Sindhu in recognition of his contribution to Assamese drama. He received the Bhoben Bora Award in 2017. He was honored with the Assam Saurav Award in 2024. তেখেতৰ ৰিসেন্টলি মৃত্যু হোৱাৰ কাৰণে আসলতে নিউজত আছিল তেখেতৰ কথা তেখেত এজন ইয়াতে প্ৰথম যোটো ষ্টেটমেন্ট আছে ইয়াতে মেনশনে আছে যে তেওঁ কি আছিল তেওঁটো প্লে ৰাইটাৰো আছিল হা হেতু বস্তু ইয়াতে মেনশন কৰিলে বা প্লে ৰাইটাৰ অৰ্থাৎ তেখেতে নাটক লিখিছিল নাট্যকাৰো হয় তাৰ লগতে তেখেত এজন ডাইৰেক্টৰো হয় আৰু লগতে তেখেতে গানো লিখিছিল লিৰিচিষ্টও হয় ঠিক আছে গীতিকাৰো হয় আৰু তেখেতক তোমাৰ যোনটো নাট্য সিন্ধু টাইটেল দিয়া হৈছিল টাইটেলটো দিয়া হৈছিল তেখেতৰ যি কন্ট্ৰিবিউশন হয় আসামিজ ড্ৰামাৰ কাৰণে তাৰ কাৰণে আসলে তেখেতক এই টাইটেলটো দিয়া হৈছিল ফাৰ্স্ট ষ্টেটমেন্টটো আমাৰ কাৰেক্ট হ'ব তাৰ লগতে যোনটো ভবেন বৰুৱা এৱাৰ্ড হয় হেতু 2017 ত তেখেতক প্ৰদান কৰা হৈছিল আৰু লাষ্ট ইয়াৰ তেখেতক অসম সৌৰভ এৱাৰ্ডটো প্ৰদান কৰা হৈছিল ইয়াতে গুটেকিটা ষ্টেটমেন্ট কি হৈ যাব কাৰেক্ট হৈ যাব ইয়াতে দিয়া আছে এবাৰ এটো চাই লবা তাৰপিছত আহো আমাৰ 7 নম্বৰ প্ৰশ্নটোলে who received the Black Buck Pioneer Research Award 2025 recently awardটো দিয়া হৈছে প্ৰথমটোত আছে ডক্টৰ গায়ত্ৰী গগৈ বি টো দিয়া আছে ডক্টৰ অনামিকা দাস সি টো দিয়া আছে ডক্টৰ ঋতুপৰ্ণ ডেকা ডি দিয়া আছে ডক্টৰ প্ৰণিতা বৰুৱা ইয়াতে কাৰেক্ট অপচন হৈ যাব ডক্টৰ গায়ত্ৰী গগৈ তেখেতক ৰিসেন্টলি আসতে এই এৱাৰ্ডটো দিয়া হৈছে কোড দিয়া হৈছে এটো মনত ৰাখিবা ৰিসাৰ্চ সামিট হৈছিল দিল্লীত আগষ্টৰ 10 তাৰিখে হৈছিল আৰু তাতে এই যোনটো এৱাৰ্ড হয় এৱাৰ্ডটো দিয়া হৈছে কিহৰ কাৰণে পাইছে ক্যান্সাৰ ৰিসাৰ্চৰ কাৰণে পাইছে হেতু ইম্পৰ্টেন্ট হয় মনত ৰাখিবা তাৰ লগতে তেখেত এছ'চিয়েট প্ৰফেসৰ হয় কিহৰ Assam Medical College and Hospital shortly যাক আমি AMCH বুলি কওঁ তাৰে তেখেত এছ'চিয়েট প্ৰফেসৰ হয় আৰু মেইনলি তেখেতে ক্যান্সাৰ ৰিসাৰ্চৰ কাৰণে যিখিনি কাম কৰিছে তাৰ কাৰণে এই এৱাৰ্ডটো লাভ কৰিবলৈ সক্ষম হৈছে এতিয়া আহো আমি 8 নম্বৰ প্ৰশ্নটোলে which Assamese feature film has been officially selected for the 16th Chicago South Asian Film Festival 2025 কোনখন মুভি আসলতে ৰিসেন্টলি সিলেক্ট কৰা হৈছে কিহৰ কাৰণে 16 চিকাগো সাউথ এছিয়ান ফিল্ম ফেষ্টিভেলৰ কাৰণে 8 দিয়া আছে ভিলেজ ৰকষ্টাৰ বিট দিয়া আছে হিৰাইট সিট দিয়া আছে আমিষ আৰু ডিট দিয়া আছে ফায়াৰফ্লাইজ ইয়াতে কাৰেক্ট অপচন হৈ যাব অপচন বি
হে ৰাইট এই যোনখন মুভি হয় এই মুভিখন আচলতে সিলেক্ট কৰা হৈছে অফিচিয়ালি সিলেক্ট কৰা হৈছে কিহৰ কাৰণে ফৰ দ্য ইন কম্পিটিশ্যন কেটেগৰী এটা ইন কম্পিটিশ্যন কেটেগৰী মানে হৈছে এৱাৰ্ডৰ কাৰণে যোনখিনি মুভি কম্পিট কৰি আছে তাৰ কথা কৈছে আৰু এটা থাকে আউট অফ কম্পিটিশ্যন অৰ্থাৎ সেইটো অকল তাতে কি কৰা হ'ব স্ক্ৰীন কৰা হ'ব কিন্তু কম্পিটিশ্যনৰ বাহিৰত হয় আচলতে কোনো ধৰণে এৱাৰ্ডৰ কাৰণে আচলতে নমিনেটেড নহয় তেওঁলোকক যোনবিলাক সেই মুভি হয় সেইবিলাকক কোৱা হয় আউট অফ কম্পিটিশ্যন ইন কম্পিটিশ্যন মানে এৱাৰ্ডৰ কাৰণে যোনখিনি নমিনেটেড মুভি হয় সেইখিনিক ইন কম্পিটিশ্যন কেটেগৰী বুলি কোৱা হয় ক'ত হ'ব চিকাগোত হ'ব কেতিয়াৰ পৰা কেতিয়ালৈ হ'ব ছেপ্টেম্বৰ 14ৰ পৰা 21 লৈকে হ'ব 9 নম্বৰ প্ৰশ্নটোলৈ আহোঁ কনচিডাৰ ফলোইং ষ্টেটমেণ্ট এবাউট তৰালী শৰ্মাক ৰিচেণ্টলি আচলতে এটা এৱাৰ্ড দিয়া হৈছে যোনটো ছেকেণ্ড ষ্টেটমেণ্টত দিয়াই আছে ইন 2025 she was conferred with the Bhaskar Ratna Award for her contribution to music এইটো কাৰণে আচলতে নিউজত আছিলে তাৰ লগতে ফাৰ্ষ্ট ষ্টেটমেণ্টটো দিয়া আছে তৰালী শৰ্মা এণ্ড আছামিজ ছিংগাৰ এণ্ড মিউজিক ডাইৰেক্টৰ won the National Film Award for Best Female Playback Singer in 2003 for the film আকাশী তৰাৰ কথাৰে এতিয়া চাই লওঁ প্ৰথমটো শুদ্ধ হয় নে নহয় ইয়াতে এবাৰ দিয়াই আছে এবাৰ ইয়াতে চাই লওঁ যোনটো ফাৰ্ষ্ট ষ্টেটমেণ্ট হয় ফাৰ্ষ্ট ষ্টেটমেণ্টটো কাৰেক্টে হয় তেখেতে আচলতে নেশ্যনেল ফিল্ম এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে কেতিয়া 2023 কাৰণে কোনখন মুভিৰ কাৰণে আকাশী তৰাৰ কথাৰে আৰু মনত ৰাখিবা এই যোনখন মুভি হয় ন এই মুভিখনৰ ডাইৰেক্টৰ কোন আছিলে মঞ্জু বৰা আছিলে তাৰ লগতে যোনটো ষ্টেটমেণ্ট 2 হয় এইটোতো মই অলৰেডি ক'লোৱে আচলতে ষ্টেটমেণ্ট 2 যি দিয়া আছে তাৰ কাৰণে আচলতে তেখেত নিউজত আছিলে কোনটো এৱাৰ্ড পাইছে ভাস্কৰ ৰত্ন এৱাৰ্ড 2025 মনত ৰাখিবা আজিকালি এৱাৰ্ডৰ পৰা ভালেখিনি প্ৰশ্ন অহা দেখা পোৱা যায় তাৰ লগতে একেবাৰে শেষৰ প্ৰশ্নটোলৈ আহোঁ কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট দ্য আছাম গভৰ্ণমেণ্ট হেজ ডিচাইডেড টু নেম দ্য আণ্ডাৰ কনষ্ট্ৰাকশ্যন দীঘলীপুখুৰী নুনমাটি ফ্লাইঅভাৰ আফটাৰ পৃথু মহাৰাজ এ লেজেণ্ডেৰী কামৰূপ ৰুলাৰ এই যোনখন অভাৰব্ৰিজ হয় এই অভাৰব্ৰিজখন বৰ্তমান বনাই থকা হৈছে কোনখন দীঘলীপুখুৰীৰ পৰা নুনমাটিলৈকে এই যোনখন ফ্লাইঅভাৰ হয় ফ্লাইঅভাৰখনৰ নামাকৰণ কৰা হৈছে কাৰ নামত পৃথু মহাৰাজ ঠিক আছে তেখেতে কৈছে আৰু লগতে কি কোৱা হৈছে কামৰূপৰ ৰুলাৰ আছিলে বুলি কোৱা হৈছে আৰু কেতিয়া ৰুলাৰ আছিলে বুলি কোৱা হৈছে 14th চেঞ্চুৰীত ঠিক আছে প্ৰথম ষ্টেটমেণ্টটো কাৰেক্ট হয় যাৰ কাৰণে আচলতে নিউজত আছে কিন্তু ছেকেণ্ড ষ্টেটমেণ্টটো ভুল হয় 14th চেঞ্চুৰীত নহয় 13th চেঞ্চুৰীত তেওঁ আমাৰ কামৰূপৰ ৰজা আছিলে আৰু বাকী পৃথুৰ ওপৰত আমি ডিটেইলছত বেলেগ এটা ভিডিঅ' ডিছকাছ কৰিম তাতে গৈ পেলাই তোমালোকে চাব পাৰা তেওঁৰ বিষয়ে ডিটেইলছত এতিয়া ইয়াতে কি হৈ যাব প্ৰথম ষ্টেটমেণ্টটো কাৰেক্ট হ'ব অপশ্যন 2 টো ৰং হৈ যাব কাৰেক্ট এনসাৰ কি হৈ যাব অপশ্যন এ 1 অনলি ওকে আই থিংক ইয়াতে এটা ওকে এই যোনটো কুৱেশ্যন আছিলে ন কুৱেশ্যনটোত এইটোত ইনকাৰেক্ট সুধি আছিলে হা যদি ইনকাৰেক্ট হয় যিহেতু দুটা ষ্টেটমেণ্টে কাৰেক্ট হয় তেনেহ'লে ডি অপশ্যনটো কাৰেক্ট হৈ যাব এইটো এবাৰ চাই ল'বা ইয়াতে ওকে ঠিক আছে তেনেহ'লে আজি আমাৰ প্ৰেক্টিছ MCQটো এবাৰ চাই লোৱা প্ৰেক্টিছ MCQটো পৃথুৰ ওপৰতে দিয়া আছে ৰজা পৃথুৰ ওপৰতে দিয়া আছে তেখেতৰ আচলতে যি কণ্ট্ৰিবিউশ্যন হয় সেইটোৰ ওপৰত দিয়া আছে তোমালোকে এইটো এবাৰ ভালদৰে পঢ়ি চাবা পঢ়ি পেলাই ইয়াৰ এনচাৰটো কমেণ্ট বক্সত দিবা আৰু বাকী আমি তেওঁৰ বিষয়ে ডিটেইলছত এটা বেলেগ এটা ভিডিঅ'ত আমি ডিছকাছ কৰিম আজিৰ কাৰণে ইমানেই আছিলে আশা কৰোঁ তোমালোকক এই যোনটো ছিৰিজ হয় ছিৰিজটো আপকামিং এক্সামৰ কাৰণে হেল্প কৰিব থেংক ইউ